2016তে ভুটানত নিষিদ্ধ হৈছে অসমৰ শাকপাচলি। অসমৰ ফুলকবি, বিন, জলকীয়া নাখায় ভুটানে। ভুটানৰ কৃষি বন মন্ত্ৰণালয়ৰ পদক্ষেপ 2016ত। এতিয়া ভাবক দেই, সৰু ৰাষ্ট্ৰ ভুটানৰ পৰা অসম ভাৰতে শিকিবলগীয়া বহুকেইটা কথা আছে। এটা সময় আছিল বৰপেটা, দলগাঁও, খাৰুপেটিয়াৰ পাচলিৰ ব্যাপক চাহিদা আছিল ভুটানত। ভুটানৰ চানৰূপ, গেলেফু আদিত বিক্ৰী হৈছিল অসমৰ শাক পাচলি। আৰু এতিয়া অসমৰ শাক পাচলিত অধিক পেষ্টিচাইডৰ উপস্থিতিৰ প্ৰমাণ পোৱাৰ পিছতেই ভুটানে নাখায় অসমৰ শাক পাচলি। এতিয়া 2023 চন, আজিৰ তাৰিখতো মানে ভুটানে 7 বছৰ পূৰ্বেই নিষিদ্ধ কৰা ফুলকবি, বিন, জলকীয়া আমি অসমীয়াই তকালি পাৰি খাই আছোঁ। কিন্তু ভুটানে কি কৰিছে? আমাৰ দেশৰ পৰা খাদ্য সামগ্ৰী আমদানিত যথেষ্ট সাৱধান। ভুটানত থকা ভুটান এগ্ৰিকালচাৰ এণ্ড ফুড ৰেগুলেটৰী অথৰিটি চমুকৈ বাফ্ৰাই ভেজাল খাদ্য পালে জব্দ কৰে আৰু জব্দ হোৱা ভেজাল খাদ্য সামগ্ৰীৰ বিপৰীতে 10 গুণ জৰিমনা বিহে অসাধু ব্যৱসায়ী। ভেজাল মানে অধিক কীটনাশক থকা খাদ্যই নিষিদ্ধ এতিয়া ভুটানত। আনকি কেঁচা জলকীয়াৰ ওপৰত থকা নিষেধাজ্ঞা প্ৰত্যাহাৰৰ বাবে জনোৱা অনুৰোধ ভুটানৰ কেবিনেটে 2021তেই নাকচ কৰিছে। সৰু দেশ হলেও ভুটানৰ পৰা শিকাত লাজ কৰিবলগীয়া আমাৰ বোধেৰে নাই। এতিয়া দুটামান উপায়ৰ কথা পাতো আহক। এতিয়া অলপ ঠাণ্ডা কমিলে চালানী আমৰ বতৰ আহিব। 2014-15 চনত 3 বছৰৰ বাবে ইউৰোপীয় দেশসমূহে আমকে ধৰি আমাৰ ভাৰতৰ কিছু সামগ্ৰী নিষিদ্ধ কৰাৰ কথা মনত পৰিছে। কাৰণটো কি জানে? পেষ্টিচাইড। চালানী আম যদি প্ৰিয় মন কৰিবচোন, এই যে বজাৰত পোৱা চালানী আমবোৰ কোনো কাৰণত গেলি নাযায়। শুকাই একেবাৰে কৰকৰীয়া মাৰিলেও গেলি নেযোৱাৰ কাৰণ পেষ্টিচাইড আৰু অধিক ৰাসায়নিক সাৰৰ ব্যৱহাৰ। আমৰ বাগানত আম পোকে নধৰিবলৈ কীটনাশক স্প্ৰে কৰে। চালানী আমৰ 70-80% পৰ্যন্ত বিষাক্ত কীটনাশক থাকে আমত। খাবলৈ একে একে সোৱাদ লগা এনে চালানী আম খাই গেষ্ট্ৰিক, বদহজম, মুখৰ ঘাঁ, এলাৰ্জি, পাতলীয়া শৌচ, পেট কামোৰণি আদি সৰু ডাঙৰ বেমাৰ কিছুমান চপাই ল'ব পাৰি। কিন্তু এতিয়া অলপ শাক পাচলিৰ কথাকে পাতো আহক। ফুলকবি খাই গেছ হোৱা কথাটো আপুনি জানেই। এতিয়া কিবা কিবি উপায় আছেনে কিনি অনা পাচলি অলপ বিষমুক্ত কৰি খাব পৰা? বুৱতী পানীত ধুব লাগে শাক পাচলি। আকৌ বুৱতী পানী মানে নৈৰ পানী নহয়, ফুল স্পীডত অহা টেপৰ পানী বা দমকলৰ পানী। টেপৰ পানীটো আজিকালি কিবা কিবি ওলাই থকাৰ খবৰ ওলাই আছে। হ'ব দিয়ক, কিনো ভয় খুৱাই থাকিম আৰু। কিছুমান পাচলি গৰম পানীত তিয়াই থৈ খাব পৰা ব্যৱস্থা এটা আছে বুলি চিকিৎসকসকলে কয়। কিন্তু এই যে বজাৰত একদম ৰঙা হৈ পৰা বিলাহী খুব ধুনীয়া লাগে যে দেখি, ভিতৰটো টান তেনে পকা বিলাহীও বিপদজনক খোৱাটো। পুৱা চিঙে, গধূলি পকে, পিছদিনীয়া একেবাৰে মুখা মুখাকৈ হৈ যোৱা এনে বিলাহী কেমিকেল দিয়ে পকোৱা হয় আৰু। আৰু জানেই, কিবা বোলে ওস্তাদ ডেচিছ, ফুৰাদন আদি পেষ্টিচাইড ব্যৱহাৰ কৰি শাক পাচলিবোৰ একদম সতেজ কৰি তোলে। এইবোৰ কথাত লাগি থাকিবলৈ চৰকাৰৰ সময় একেবাৰেই নাই। আগতেও কৈছোঁ, চৰকাৰ বহুত ডাঙৰ ডাঙৰ কামত ব্যস্ত, এইবোৰ সৰু সৰু কথাত মূৰ নঘমায়। কি হৈছে জানে? অধিক ৰাসায়নিক সাৰৰ ব্যৱহাৰ, পেষ্টিচাইডৰ ব্যৱহাৰে ভূগৰ্ভৰ পানী পৰ্যন্ত বিষাক্ত কৰি পেলাইছে। অসমৰ 8খন জিলাৰ পানীৰ চেম্পলতো বহু কিবা কিবি বিষাক্ত ধাতৱীয় পদাৰ্থৰ অৱশিষ্ট ওলাইছে। গতিকে পিয়াহৰ পানীটুপি খায়ো য'ত বেমাৰৰ সম্ভাৱনা, সেইখন দেশ বা ৰাজ্যত কি হৈ আছে আপুনিয়ে ভাবক। যুদ্ধ কৰি থাকক নিজে নিজেই। এই যুদ্ধত এতিয়া আপোনাৰ লগত কোনো নাই। আমি কেৱল আপোনাক সজাগ কৰিব খুজিছোঁ। চৰকাৰো যে কেতিয়াবা সজাগ হ'ব আশা এই মুহূৰ্তত কৰিব পৰা নাই। গতিকে মৰি মৰি জীয়াই থাকক আৰু অখাদ্যবোৰ খাদ্য বুলি গোগ ৰাখি গিলি আপুনি খাই থাকক, জীয়াই থাকক।